Happy New Year, guys! Shagadam Janasu, Tisla Kitchen and Blocks on Notorita Hijola. Azir is a good guessu. Aro Imone Mukasiata gift of Hetu, unboxing cream, all of Pisa. Aro Kibakovana Kibakovana, do you have a year? You are key or top and a normal. Happy New Year! Happy New Year! Aro Azeta movie head din, Hetu, sir. As a moon party, Aru Imona, a cute boy, he is a draw corrisse, he is a bonus of water. Aru Itia, Manse, South Catarissa. I mean, Chilo, Saita, Moto Saita, Mr. Mo Saita, the two Chilo. Rasekatsam, Hikane, Krog, Dick, Ammon, Corillo, Tom, Azurisu, Molandri, Amar Eduta, Elevaduta, Luai, and Italic. Man, Mane, Gallica, Tekipono, Notumbos, or to Gallipa, Lucasa. Joe, Luagui. Our tender side of the video to skip no crack as above. Give her no harm, pull it down. So compatible video to tender side of Jamie and his Kaziranga National Park. Am I in honor of Zumana and Samson for your select? Good Kazia Hino. Yeah, pull a drop. Azuma. Some baby, I go to the Kaziranga National Park. Our mystery ticket cutile. আৰু আমি আজি সাফাৰি কৰি অত্যন্ত হাবিৰ মাজেদি গৈ আছো গৰ হৰিণা মানে কি দেখা পাওঁ আৰু গৈ আছো আমাৰ ইমন আৰু জুমনে খুব এনজয় কৰিলে এয়া ৰাজহাঁহৰ নিচিনা যে চৰাইটো দেখিছে এয়া হেনো চাইবেৰিয়াৰ পৰা আহিছে আমাৰ ড্ৰাইভাৰ দাদাজনে ক'লে চাইবেৰিয়াৰ পৰা আহিছে বোলে এনেকৈ চিনাকি কৰি কৰি গৈ আছে আৰু খুব ভাল লাগিলে I was sure. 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 I was আৰু এনেকে আহি থাকোতে বনৰে হাতি দেখিলো ফটো লব নহলে চাইলো সুন্দৰ মন লাগে এটো লগতে বনৰিয়া মুৰ্গীও দেখা পাইছো দুই এটা ইমান অত্যন্ত হাবি জংগল ন তাহাঁতৰ ঘাঁহৰ কোনো অভাৱ নাই আৰু সদায় ইয়াতে মুকলি মনেৰে বিশ্ৰাম কৰি থাকিব পাৰে আৰু এইটো এটা হৰিণ দেখিছেনে একদম ছাগলীৰ সদৃশ দেখিব একদম একেই এইটো হৰিণৰ আকৌ শিং নাই মাইকী হৰিণ বোলে ড্ৰাইভাৰ দাদাজনে ক'লে আমি নেশ্যনেল পাৰ্ক চাবলৈ জানুৱাৰী এক তাৰিখে গ'লোঁ প্ৰথম দিনাখনেই গৈছোঁ আৰু অলপ এনজয় কৰিলোঁগৈ আৰু কিন্তু ভিডিঅ'টো কেইদিনমান দেৰিকৈ বনালোঁ মই তাৰ বাবে খুব দুখিত এয়া গড় দেখিছেনে বহুত দূৰত আছে আমি মানে এক মানে কেমেৰাও নিয়া নাছিলোঁ মই কেমেৰা লৈ যাব লাগে আমাৰ মোবাইলৰে যি ফটো উঠাইছোঁ আৰু ইয়াত দুটা এইটো পোৱালি এটা আছে তাত ওচৰৰ পৰা চাবলৈ মোৰ খুব মন আছিলে কিন্তু দেই জীপখন ৰখাই অলপ ফটো ল'লোঁ অলপ ৰৈছোঁ কিজানি ওচৰলৈ আহি সেইকাৰণে অলপ ৰৈ পেলাই ফটো উঠাইছোঁ দুই এটা মানে বহুতো কেইবাটাও গড় দেখিছোঁ খুব মানে আঁতৰে আঁতৰে দেখিছোঁ
গড়দেখাৰ লগতে বনৰীয়া হাতী, বনৰীয়া মহ, পানী কাউৰী আৰু পানী কাউৰী দেখিবলৈ মানে ডিঙিটোকে সাপ সাপৰ সৈতে দেখিব একদম একেই আৰু পানীতে থাকে। আৰু বহুতো নানা ধৰণৰ চৰাই চিৰিকটি দেখা পালোঁ, কিন্তু গড়টো মোৰ ওচৰৰ পৰা চোৱা খুব মানে প্ৰবল ইচ্ছা থাকি গ'ল আৰু কেতিয়া যোৱা হয় মানে খুব ভাল লাগে। আৰু মানে লাষ্টৰ ট্ৰিপটোত মানে তিনিটা বজাৰ ট্ৰিপটোত গড়টো দেখা পায়, মানে জীৱ জন্তু খুব ওচৰৰ পৰা দেখা পায় বুলি ড্ৰাইভাৰজনে ক'লে। আমিতো গম পোৱা নাছিলোঁ, আমি ফাৰ্ষ্ট ট্ৰিপতে গ'লোঁ, সেয়া থাকি গ'ল আৰু ইচ্ছাটো ওচৰৰ পৰা দেখা পোৱাৰ। আৰু এইটো ভিউ পইণ্ট, ইয়াতে মানে ডাঙৰ ডাঙৰ চিতল মাছ থাকে আৰু এই নদীখন নাম হ'ল ডাং নদী আৰু ইয়াতে কাছ থাকে, ডাঙৰ চিতল মাছ থাকে। আমি তাকে অলপ চাই পেলাই এনজয় কৰিলোঁ। এয়া দেখিছে নহয় ইমান অত্যন্ত হাবি, ইয়াকে কয় অভয়াৰণ্য। তাকে জুমনে মনক কৈ আহিছোঁ আৰু ড্ৰাইভাৰ দাদাজনে ক'লে বোলে বাঘো ওলাই মাজে মাজে দুই এটা। মোৰ একদম বিৰাট ভয় লাগিছে, তাকে গছৰ ওপৰতো চাই আছোঁ কিজানি উঠিয়ে আছে আৰু আমাৰ পিছত বহুত পিছত জীৱ বেলেগ জীৱ আছে। মই একদম মানে এইখিনি জেগা কেনেকৈ মানে পাৰ হওঁ লাগিছেগৈ আৰু, ইমান অত্যন্ত হাবি নহয় সঁচা খুব মোৰ কিন্তু অলপ সময় বহুত ভয় লাগিলে। এয়া নেশ্যনেল পাৰ্ক চাই পেলাই ফটোটোকৈ ইমান উঠি ল'লোঁ, ক'বলৈ আহিলে ফটোত নুঠিলে খুব বেয়া লাগে, সেইকাৰণে ফটো আটাইকেইটা উঠি ল'লোঁ। আৰু নতুন বছৰৰ আকৌ শুভেচ্ছা জনাইছোঁ আপোনালোকক। আৰু মোৰ ভিডিঅ'টো যদি আজি চাই ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যিসকল মোৰ চেনেলত নতুন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো, তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। বাই বাই, আৰু লগতে হেপী নিউ ইয়াৰ আকৌ জনাইছোঁ আপোনালোকক। টেক কেয়াৰ, বাই বাই।